नमस्कार छात्र छात्री भले आसा निश्चय भले आसा और जी महामारी चलि कोरोना महामारी और तारपरा तुम लोग सुरक्षित कर लक्ष्य आगत राखी विद्यालय समूह बंद कर दिया विद्यालय समूह बंद कर रखा गरम बंध आगे दिया केबाटाओ कारण आसे नहय तोमालोके निश्चय जाने तोमालोके केतमान काम करिसाने जे प्रत्येके घनाय हात धुब लागिब बा मास्क मारिब लागिब बाहिरले अजथा बाहिरले उलाय जाब न लागिब सामाजिक दूरत्व इजने हेजनर मजत सामाजिक दूरत्व बजाय राखिब लागिब एई कामखिनि एई विधिखिनि सकलोये पालन करिबा नियमित भाबे आरु खूब परिष्कार होय थाकिबा परिष्कार होय थाकिले आमाक कोनो रोगे आक्रमण करिब नोवारे এই কথাখিনি মই প্ৰথমতে কৈ লৈছো যেতো তোমালোকৰ সুস্বাস্থ্যৰ কাৰণে গোটেই ব্যৱস্থাখিনি কৰা হৈছে তোমালোকে যদি সাৱধান নহোৱা তেতিয়ালে ব্যৱস্থাবিলাক লৈ একো লাভ নাই কি কাৰণে প্ৰথমতে সেইখিনি কলো যে মাস্ক মাৰিবা মাস্ক প্ৰত্যেকে মাৰিবা ঘৰত বাৰু মাৰিব নালাগে যদি ঘৰত কোনোবা অসুখীয়া ঠাই থাকে তেতিয়া তোমালোকে ঘৰতো মাৰিব লাগিব বাহিৰলৈ ওলাই গ'লে মাস্ক ব্যৱহাৰ কৰি যাবা বিনা কাৰণত বাহিৰত ঘূৰা ফুৰা নকৰিবা ঘনাই হাত ধুবা গৰম পানী খাবা আৰু চেনিটাইজাৰ কৰিবা বা বাহিৰলৈ গলে খুব লগালগিকৈ মানুহৰ লগত নাথাকিবা আঁতৰে আঁতৰে থাকিবা সামাজিক দূৰত্ব যিটো কৈছে আমি ইজনজনক শাৰীৰিক দূৰত্বটো বজাই ৰাখিব লাগিব এইখিনি কথা ক'লোঁ যে আজি মই ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ লগত কথা পাতিম ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ লগত কথা পাতিম আমাৰ অসমীয়া পাঠদান মই কৰি আছোঁ নহয় তোমালোকক অসমীয়া পাঠৰ আজি তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ মই প্ৰথম পাঠটো আকৌ এবাৰ আলোচনা কৰিবলৈ গৈ আছোঁ প্ৰথম পাঠটো আছে কবি নবকান্ত বৰুৱাৰ এটা কালজয়ী কবিতা এটা সকলোৱে আমিও সৰুতে পঢ়া এটা কবিতা সেইটো হ'ল সবাতোকৈ আপোন হয়তো নহ'ব পাৰে মোৰ আই সবাতো কণি তথাপি আপোন মোৰ আই গছ লতা ফুলে ভৰা এইখন ধুনীয়া ধৰণী তেওঁ মোক দিলেহি চিনাই এই যিটো কবিতা সেই কবিতাটোৰ বিষয়ে আমি অকণমান আলোচনা কৰিম আৰু এই কবিতাটোৰ বিষয়ে আলোচনা কৰাৰ আগতে কবিতাটো এবাৰ আমি শুনি ল'ম তাৰপিছত আমি কিয়নো মোৰ মা মোৰ মৰমৰ কিয় মোৰ ভাষাটো মোৰ মৰমৰ কিয় মোৰ দেশখন মোৰ মৰমৰ এই গোটেই কথাবিলাক আমি অকণমান আলোচনা কৰিম বোলা এতিয়া আমি কবিতাটো এবাৰ শুনি লওঁ কবিতাৰ শিৰোনাম সবাতোকৈ আপোন কবি নবকান্ত বৰুৱা হয়তো নহ'ব পাৰে মুৰাই সবাতো শুৱনি তথাপি আপোন মুৰাই গছলতা ফুলে ভৰা এইখন ধুনীয়া ধৰণী তেওঁ মোক দিলেহি চিনাই হয়তো নহ'ব পাৰে মোৰ দেশ সবাতো চহকী তথাপি আপোন মোৰ দেশ ইয়াৰ নগৰ গাঁও জানজুৰি প্ৰাণৰ চিনাকি যার নাই মহিমার শেষ হয়তো নহব পারে মোর ভাষা সবাতো সুরিয়া তথাপি আপন এই ভাষা তারেই প্রকাশ করু অন্তরর ভাব কুমলিয়া সুখ দুঃখ স্নেহ শান্তি আঘা মোর আই মোর দেশ মোর ভাষা ভাল পাও মই তারে মই চিনিম জগত হুবিশাল পৃথিবীত হাতে হাত ধরা ধরি কই খোঁজ দিম সবারে লগত শুনিলা কবিতাটো শুনিলা নিশ্চয় ইমান এটা সুন্দৰ কবিতা ইমান সুন্দৰকৈ কবিতাটো কবিয়ে আমালৈ আগবঢ়াইছে যে আমাৰ সকলোতকৈ মৰমৰ তিনিগৰাকী মা আছে
আমার সকলোতকৈ আমার পৃথিবীর সকলোতকৈ ভাল পোৱা শব্দটোৱে হল মা আই তিনিগৰাকী আইক আমি সদায় ভাল পাব লাগে আৰু আমি সকলোৱে সেই তিনিগৰাকী আইক ভাল পাওঁ প্ৰথম মোৰ জন্মদাত্ৰী আই যি মোক জন্ম দিলে দ্বিতীয় মোৰ মাতৃভূমি য'ত মই জন্ম ললোঁ আৰু তৃতীয় মোৰ মাতৃভাষা যি ভাষাৰে মই কথা কওঁ মনৰ কথাবিলাক মই আনৰ আগত ক'ব পাৰোঁ এই তিনিগৰাকী মাক আমি সদায় ভাল পাব লাগে আৰু সকলোতকৈ আমাৰ আপোন পৃথিৱীৰ সকলোতকৈ আপোন এই তিনিগৰাকী মা কোনে কি কৈছে হয়তো নহ'ব পাৰে তোমালোকৰ নহয় এখন কবি কিতাপ নহয়নে অংকুৰণ এই অংকুৰণত তোমালোকৰ কবিতাটো আছিল এইটো হয়নে হবাটোকৈ আপোন কবিতাত যে ফটো দেখিছা নহয় সেয়া মোৰ মা মোৰ আই মই মোৰ আইক খুব ভাল পাওঁ সেয়া মোৰ আই আৰু সেই কি কৈছে কবিতাটোত হয়তো নহ'ব পাৰে মোৰ আই সবাতো শুৱনি তথাপি আপোন মোৰ আই গছ লতা ফুলে ভৰা এইখন ধুনীয়া ধৰণী তেওঁৱে মোক দিলেহি চিনাই মোৰ মা ধুনীয়া নহ'ব পাৰে আনৰ মাতকৈ ধুনীয়া নহ'ব পাৰে কিন্তু মোৰ মা মোৰ সকলোতকৈ আপোন কিয় আপোন যে এই যে পৃথিৱী য'ত আমি আছোঁ আমি য'ত জন্ম ললোঁ এই পৃথিৱীলৈ আমাক লৈ অহা মানুহগৰাকীয়ে হৈছে মোৰ আই ইমান ধুনীয়া পৃথিৱীখন আমি যে দেখিবলৈ পাইছোঁ মোৰ মাৰ কাৰণে দেখিবলৈ পাইছোঁ মোৰ আই কাৰণে মোক জন্ম দিছে মোৰ ডাঙৰ দীঘল কৰিছে মোক তুলিতালি ডাঙৰ দীঘল কৰিছে মোক খোজকাঢ়িবলৈ শিকাইছে মোক কথা ক'বলৈ শিকাইছে মোক ভাত বাঢ়ি দিছে মোৰ অসুখ হ'লে মোৰ কিনাৰত শুইছে মোৰ লগত আছে মোৰ প্ৰতিটো বিপদ আপদত মোৰ কাষত মোৰ আই আছে কিমান মৰম কৰে মোক আৰু সেইকাৰণে আন কাৰোবাতকৈ ধুনীয়া নহ'ব পাৰে কিন্তু মোৰ মা মোৰ সকলোতকৈ আপোন মোৰ আই মোৰ মা সকলোতকৈ আপোন তাৰ পিছত কি কৈছে হয়তো নহ'ব পাৰে মোৰ দেশ সবাতো চহকী মোৰ দেশখন আন দেশৰ নিচিনা চহকী নহ'ব পাৰে তথাপি আপোন মোৰ দেশখন কিয় আপোন কাৰণ ইয়াৰ নগৰ গাঁও জানজুৰি মোৰ প্ৰাণৰ চিনাকি ইয়াত মই জন্ম লৈছোঁ ইয়াৰ প্ৰতিটো বস্তু মই চিনি পাওঁ ইয়াৰ জলবায়ুৰ লগত মোৰ সম্পৰ্ক আছে ইয়াৰ সমাজৰ লগত মোৰ সম্পৰ্ক আছে ইয়াৰ গছ গছনি ইয়াৰ পথাৰ ইয়াৰ নগৰ ইয়াৰ গাঁও সকলো মোৰ চিনি পাওঁ যাৰ নাই মহিমাৰ সেই কিমান ধুনীয়া বিশেষকৈ আমাৰ অসমখন নহয়নে সেউজীয়া এখন অসম ইয়াত আমি জন্ম লৈছোঁ অসমখন কিমান ধুনীয়া আন দেশৰ নিচিনা চহকী নহ'লেও কিন্তু মোৰ দেশখন মোৰ কাৰণে সকলোতকৈ ধুনীয়া সকলোতকৈ আপোন মোৰ জন্ম মাতৃ যিখন দেশ মই য'ত মাতৃভূমি মোৰ যিখন হয়তো নহ'ব পাৰে মোৰ ভাষা সবাতো সুৰীয়া তথাপি আপোন এই ভাষা মোৰ ভাষাটো সকলো ধুনীয়া আনৰ নিচিনা সুৰ লগা নহ'বও পাৰে সুৰীয়া নহ'বও পাৰে কিন্তু এই ভাষাটো মোৰ সকলোতকৈ আপোন যাৰেই যি ভাষা নহয় যি মাতৃভাষা হয় সেই ভাষাটো সকলোতকৈ আপোন হয় কাৰণ সেই ভাষাৰে কথা ক'লে মই যিবিলাক মোৰ মনৰ কথা সেই ভাষাটোৰে মই প্ৰকাশ কৰিব পাৰোঁ সেইকাৰণে মোৰ ভাষাটো সুৰীয়া নহ'লেও মোৰ কাৰণে আপোন তাৰেই প্ৰকাশ কৰোঁ অন্তৰৰ ভাৱ কোমলীয়া সুখ দুখ স্নেহ শান্তি আশা মই সুখ মোৰ দুখ এই ভাষাৰ মাজেৰেই মই প্ৰকাশ কৰোঁ আমাৰ কি ভাষা আমাৰ অসমীয়া ভাষা হয় নাই আমাৰ অসমীয়া ভাষাটো আমাৰ প্ৰত্যেকৰে আপোন মোৰ মাতৃভাষা মোৰ আই মোৰ দেশ মোৰ ভাষা ভাল পাওঁ তাৰে মই চিনিম জগত
মোর আই মানে মোর মা মোর দেশ মোর জন্মভূমি আর মোর ভাষা মোর মাতৃভাষা মই ভাল পাও তারেই মই চিনিম জগৎ এই এই কেটা সম্পদ লৈ এই তিনিগৰাকী মাতৃক লৈ মই জগতখন চিনি পাম সুবিশাল পৃথিবীত হাতে হাত ধরা ধরি কই খোঁজ দিম সবারে লগত বিশাল পৃথিবীখনত আমি সকলোরে লগত হাতে হাত ধরা ধরি কই এই যিকেইটা মোৰ শক্তি মোৰ মা মোৰ ভাষা মোৰ দেশ জন্মভূমি এই তিনিটা শক্তিক মই লগত লৈ এই বিশাল পৃথিবীখনত সকলোরে লগত সমান্তৰা সমানভাৱে মই আগবাঢ়ি যাব পাৰিম ইয়া হৈছে এই কবিতাটোৰ মূল কথা এতিয়া এই কবিতাটো রচনা কৰিছে নবকান্ত বৰুৱা নবকান্ত বৰুৱা একখুত ককাইদেউ বুলি আমি জানো মই নবকান্ত বৰুৱাৰ বিষয়েও নিশ্চয় তোমালোকক সুন্দরক এটা ভিডিও বনাই মই তোমালোকক কম কবিতাটোত বিশেষ নাই প্রশ্নকে অলপ আছে কবিতাটো আবৃত্তি কৰিবলৈ মই অকণমানকৈ আবৃত্তি এটা আর্হি তোমালোকক দিছো তাতকৈ ভালকৈ তোমালোকে আবৃত্তি কৰিব পাৰিবা মই এটা আর্হি তোমালোকক দি দিছো কবিতাটি শুদ্ধ উচ্চারণে স্পষ্টকৈ পঢ়িবলৈ কৈছে কবিতাটি আবৃত্তি কৰিবলৈ কৈছে কোৱা আৰু লিখা প্ৰশ্ন কেইটামান দিছে কবিয়ে কাক সবাতোকৈ আপোন বুলি কৈছে সবাতোকৈ আপোন মোৰ আই মোৰ দেশ আৰু মোৰ ভাষা মোৰ জন্মদাত্রী মা মোৰ মাতৃভূমি আৰু মোৰ মাতৃভাষা হৈছে মোৰ সকলোতকৈ আপোন বা সবাতোকৈ আপোন কবিয়ে প্ৰাণৰ চিনাকি বুলি কাৰ কাৰ কথা কৈছে যে মোৰ দেশৰ জান জুৰি নগৰ গাঁও নগৰ পাহাৰ ভৈয়াম এইবিলাক মোৰ প্ৰাণৰ চিনাকি বুলি কৈছে কবিতাৰ অন্তৰৰ ভাৱ কিহেৰে প্ৰকাশ কৰা বুলি কৈছে কি কৈছে কবিতাটিত অন্তৰৰ ভাৱটো মোৰ ভাষাৰে মই প্ৰকাশ কৰোঁ মোৰ ভাষাটো অকুৰীয়া নহ'ব পাৰে কিন্তু মোৰ আপোন সেই ভাষাটো আৰু সেই ভাষাৰে মই মোৰ অন্তৰৰ ভাৱ প্ৰকাশ কৰিব পাৰোঁ বুলি কৈছে জগতখন কাৰ কাৰ যোগেদি চিনি পাবলৈ আশা কৰিছে মোৰ মা মোৰ দেশ আৰু মোৰ ভাষা জন্মদাত্রী মাতৃ জন্মভূমি আৰু মাতৃভাষাৰ জৰিয়তে দেশখন চিনি পাবলৈ আশা কৰিছে সুবিশাল পৃথিৱীত কাৰ সতে কেনেকৈ খোজ দিবলৈ ইচ্ছা কৰিছে যে সকলোৰে লগত সমান মিলাপ্ৰীতিৰে সকলোৰে লগত একেলগে হাতে হাত ধৰা ধৰিকৈ খোজ দিবলৈ আশা কৰিছে ইয়াত কবিতাটির মূল ভাব লিখিবলৈ কৈছে মই আগতে প্রথমতে মূল ভাবখিনি কৈছোঁ যে মোৰ সকলোতকৈ মোৰ প্ৰিয় মোৰ জন্মদাত্রী মা যি মোক পৃথিৱীখনৰ লগত চিনাকি কৰি দিলে যি মোক এই ধুনীয়া ধৰণীখনৰ লগত চিনাকি কৰি দিলে মোৰ সকলোতকৈ আপোন কবিৰ সকলোতকৈ আপোন তেওঁ দেশখন যাৰ প্ৰতিটো বস্তুৰ লগত তেওঁ পৰিচয় আছে যাৰ প্ৰতিটো বস্তু তেওঁ প্ৰাণৰ চিনাকি যাৰ নগৰ গাঁও জান জুৰি সকলো তেওঁ প্ৰাণৰ চিনাকি সেই দেশখন তেওঁ সকলোতকৈ আপোন আৰু সকলোতকৈ আপোন হৈছে তেওঁৰ ভাষাটো বা মোৰ ভাষাটো যি ভাষাৰ জৰিয়তে মই মোৰ মনৰ কথাবিলাক মোৰ সুখ দুখ মোৰ শান্তি মোৰ আশা মোৰ মনৰ অন্তৰৰ কোমলীয়া ভাৱবিলাক মই প্ৰকাশ কৰিব পাৰোঁ এই তিনিটাই তিনিগৰাকী মাতৃয়ে হৈছে মোৰ সকলোতকৈ আপোন এই সবাতোকৈ আপোন এই কবিতাটোত এই তিনিগৰাকী মাতৃৰ কথাই বিশেষকৈ কোৱা হৈছে আনখিনি তোমালোকৰ অন্তধ্বনি মিল থকা শব্দবোৰ মিলাই লিখা ইয়াতে আছে নিৰ্দিষ্ট বাচক প্ৰত্যয় টু টি জন জনি খন খনি ব্যৱহাৰ কৰি তলৰ শব্দবিলাক নতুনকৈ লিখা এইখিনি ব্যাকৰণৰ কথা আছে আৰু এই যে উপযুক্ত শব্দৰে খালী ঠাই পূৰ কৰা মই মোৰ আইক ভাল পাওঁ মই মোৰ মাতৃভাষাক শ্ৰদ্ধা কৰোঁ আমি আমাৰ স্বদেশক লৈ গৌৰৱবোধ কৰোঁ এই তিনিটা শব্দ ইয়াত লিখিব পাৰে এইখিনিয়ে কথা এইখিনি কথা ইয়াৰ পিছত ইয়াত যিখিনি কথা আছে সেইখিনি তোমালোকে অকণমান
চেষ্টা করলে পারিবা আর বিদ্যালয়ত নিশ্চয় তোমালোকৰ শিক্ষাগুরুসকলে খুব সুন্দরকৈ কথাখিনি বুজাই দিছে। সদায় মনত রাখিবা যে মই যিয়ে নকওঁ তোমালোকৰ বিদ্যালয়ৰ শিক্ষাগুরুয়ে তোমালোকক যিখিনি কথা কয় সেইখিনি মোতকৈ বহুত ভাল কথা কয়, আর সেই কথাখিনি সদায় মনোযোগেৰে লবা আৰু সেই কথাখিনি লৈ তোমালোকে আগবাঢ়ি যাবা। সদায় সদায় দেখিবা তোমালোকে পাঠদান খুব ধুনীয়াকৈ লব পাৰিছা। এইখিনি কথাকে কলো। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু PNB চাবা, সাবস্ক্রাইব করবা, লাইক করবা। মই তোমালোকক আকৌ এটা পাঠ দিম নিশ্চয়। তাৰ বাবে আজিলৈ বিদায় লৈছো, আকৌ পুনৰ লগ পোৱাৰ আশাৰে।